এখানে দই আছে, তো দইটো ধুনীয়াকৈ দিছোঁ, অকণো হিলোৱাই নাই, চাই একদম ধুনীয়া ধুনীয়া গৈছে, ধুনীয়া লাগিছে দেই। আজি তামাম গৰম। তো আপোনালোকক দীপাংকৰ গৈ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। তো আজি আপোনালোকৰ কাৰণে চিকেন বিৰিয়ানী লৈ আহিলোঁ, আপোনালোকে কেনেকুৱা পায় ক'ব। প্ৰথমতে আমি কেনেকৈ বনালোঁ সেইটো চাই ল'ম, তাৰপিছত আমি আজি এই চিকেন বিৰিয়ানীখিনি টেষ্ট কৰিম। তো তেতিয়াহ'লে আমি প্ৰথমতে কেনেকৈ বনালোঁ চাই লওঁ। প্ৰথমতে আমি অলপমান পিঁয়াজ ফ্ৰাই কৰি ল'ম, পিঁয়াজটো ফ্ৰাই কৰি আমি থৈ ল'ম, তাৰপিছত আমি আজি বিৰিয়ানী বনাম। তো পিঁয়াজখিনি ধুনীয়াকৈ ফ্ৰাই কৰা হৈ গ'ল আমাৰ, পিঁয়াজখিনি ফ্ৰাই কৰি ল'লোঁ আৰু দেই, যেনে তেনে এইখিনি ধুনীয়াকৈ নমাই লওঁ। ইতিমধ্যেতো আমাৰ পিঁয়াজখিনি ফ্ৰাই কৰা হৈ গ'ল, পিঁয়াজখিনি ফ্ৰাই কৰাৰ পাছতে আমি এই কেইটামান আলু আছে, এই আলুকেইটা ফ্ৰাই কৰি লওঁ। আলুকেইটাত যদি নিমখ নিদিওঁ, ইয়াৰ ভিতৰত নিমখ নোহোৱাও, সেইটো কাৰণে এতিয়া অলপ নিমখ দি দিছোঁ সোমাই যাবৰ কাৰণে, তাৰপিছত এইকেইটা ধুনীয়াকৈ মিক্স কৰি দিছোঁ। তো ধুনীয়াকৈ আমাৰ আলুকেইটাও ফ্ৰাই হৈ গ'ল, চ' আপোনালোকে এইটো ধুনীয়াকৈ নমাই লওঁ আৰু দেই। এতিয়া আমি মেইন ডিছটো বনাওঁ, মানে বিৰিয়ানীটো বনাওঁ ধুনীয়াকৈ, প্ৰেচাৰ কুকাৰত বনাওঁ ধুনীয়াকৈ বিৰিয়ানীটো। আপোনালোকে ইতিমধ্যে গম পাইছে আজি চিকেন বিৰিয়ানী হ'ব, তো প্ৰেচাৰ কুকাৰত বনাম। এইফালে গেছটো জ্বলাই দিলোঁ, তাৰপিছত গেছ ধুনীয়াকৈ জ্বলি আছে, কাটি দিলোঁ। সোনকালে বনালে মই এনেই মাংসখিনি মেৰিনেট কৰি বনাওঁ, কিন্তু আজি অলপ টাইমটো শ্বৰ্ট হোৱাৰ কাৰণে মেৰিনেট কৰা নহ'ল। এণ্ড আজি অলপ মানে ৰ'জ চালত বনাম, মানে ডাইৰেক্ট ইয়াতে দিম আমি দৈ চৈ, দৈ চৈ চব বনোৱা আছে, চব আজি প্ৰেচাৰ কুকাৰতে দিম। তো ইতিমধ্যে আমাৰ ইয়াত তেল দিবলৈ সময় হৈ গ'ল, আমি ৰিফাইন তেল ইউজ কৰিছোঁ, আমি ৰিফাইন তেল অলপ দিছোঁ। বিৰিয়ানী মানে অলপ তেলটো বেছি যায়, তো সেইটো কাৰণে অলপমান বেছিকৈ দিছোঁ আৰু। তো মই কোনো ধৰণৰ বিৰিয়ানী স্পেচিয়েলিষ্ট নহয়, তো মই এনেই ঘৰতে বনাইছোঁ মাত্ৰ বিৰিয়ানীটো, আপোনালোকে প্লিজ জাজ নকৰিব, মই নিজে বনাইছোঁ মোৰ নিজৰ আইডিয়া মতে, আকৌ প্ৰেচাৰ কুকাৰ একদম বিৰিয়ানীও নহয়। তো সেইটোৱে কথা আপোনালোকে ক'বলগীয়া আছিল, নহ'লে আপোনালোকে ধাৰা ধাৰ কমেণ্ট কৰিব যে এনেকৈ নবনায় বুলি বিৰিয়ানী। মই জানো এনেকৈ নবনায়, কিন্তু আমি পটাপট খাবৰ কাৰণে এই প্ৰেচাৰ কুকাৰত আৰু একদম অনুষ্ঠিতভাৱে বস্তুৰ মাজত আমি বনাব চেষ্টা কৰিছোঁ, সেইটোৱে আৰু মেইন কথা। তো আপোনালোকে দেখি নাই পোৱা চাগে, তো এনেকৈ দেখাইছোঁ, তেলটো ধুনীয়াকৈ গৰম হৈ গ'ল, পিঁয়াজ দি দিছোঁ ইমানখিনি, আমাৰ বহুত ডাঙৰ বস্তু এটা থাকি গ'ল দিবলৈ, মেইন মছলাখিনিয়ে দিয়া নাই আকৌ। আজি মানে খৰধৰ কৰোঁতে মানে বস্তুবোৰ খৰ খেলি মেলি হৈছে। এতিয়া আমি এইবিলাক ডালচেনি আছে, ইলাচি আছে, লং আছে, দি দিওঁ এইকেইটা। আমাৰ লগত আদা নহৰু পেষ্টটো আছে, মানে খুন্দুনাত খুন্দা আছে এনেকৈ আদা নহৰু, ইয়াত আচলতে হালধি খুন্দা কাৰণে অলপ হালধি হালধি লাগিছে। তো এইখিনিও আমি দি দিম, এতিয়া এইখিনি ধুনীয়াকৈ দি দিছোঁ। তো আপোনালোকে বেয়া নাপাব, মই ধুনীয়াকৈ ধুনীয়াকৈ হ'বলৈ মই বেছি গ'লে এইখিনি ধুনীয়াকৈ গোন্ধ আহিব। তো আদা নহৰু ধুনীয়াকৈ ভাজ খাই গ'ল, ইয়াৰ কেঁচা গোন্ধটো গ'লগৈ। আমি এতিয়া দিম কাজু, কাজু পৰি গ'ল, কাজুকেইটা ধুনীয়াকৈ ফ্ৰাই কৰি লওঁ। আজি বিৰিয়ানী খাবা আৰু দেই, মজা হ'ব। আনকালে মাংসখিনি এইখিনি মই মেৰিনেশ্যন কৰোঁ, আজি মোৰ টাইমটো অলপ শ্বৰ্ট হৈ গ'ল, তো এনেকৈ মেৰিনেশ্যন নকৰিলোঁ। আজি আমি দৈ চৈ বা মচলা চচলা চব ইয়াতে দিম, মানে কুকাৰতে দি দিম। এতিয়া আমাৰ ধুনীয়াকৈ হৈ আছে, এইখিনি ধুনীয়াকৈ হৈ গ'ল ভাজা, এতিয়া আমি দি দিম মাংসখিনি। মাংসখিনি দিয়া হৈ গ'ল, এতিয়া আমি ধুনীয়াকৈ এইখিনি মিক্স কৰি লওঁ দেই। তো প্ৰথমে আমি দিম ইয়াত সোৱাদ অনুসৰি নিমখ, তাৰপিছত হালধি, হালধি পিছত ধনিয়া, ধনিয়া অকণ দিছোঁ, ধনিয়া পিছত জিৰা, এইখিনি আচলতে মই মেৰিনেশ্যন কৰোঁতে দিওঁ, এতিয়া আপোনালোকক দেখাই আছোঁ। তাৰপিছত অলপ ৰেড চিলি, ৰেড চিলিটো বৰ বেছি নাই দিয়া, কমকৈ দিছোঁ। আৰু যদি বিৰিয়ানী বনাওঁ আৰু বিৰিয়ানী মছলা নহয় সেইটো কেনেকৈ হ'ব, তো বিৰিয়ানী মছলা দুই চামুচ, তো বিৰিয়ানী মছলা দুই চামুচ ধুনীয়াকৈ ডাঙৰ ডাঙৰকৈ হৈ গ'ল। এতিয়া আমি ধুনীয়াকৈ এইখিনি মিক্স কৰি লওঁ হা। তো চাওক আপোনালোকে কি ধুনীয়াকৈ বনি আছে, এইটো মাংসটো একদম পুৰা মছলাদাৰ হৈছে, হয় নাই, এইটো চাওক
তো এফালে দই আছে তো দইটো ধুনীয়াকৈ দিছোঁ তো দইটো এড কৰিলোঁ এফালে যাওক দই এড কৰিলোঁ আৰু তাৰপিছত দৈখিনি ধুনীয়াকৈ মিক্স কৰি লওঁ এতিয়া মাংসখিনি এই মাংসখিনি তলত লাগি নধৰালৈকে আমি ভাজি ল'ম চাওক না কি ধুনীয়াকৈ একদম কালাৰ হৈ গৈছে তলত চাওক আপোনালোকে নিজে চাওক আবাৰ অনুধাৱন কৰক তো প্ৰায় আমাৰ মাংসখিনি প্ৰায় অকণমান অকণমান লাগি লাগি ধৰিছেগৈ এইখিনি হৈ গ'ল আৰু আমি এতিয়া এড কৰিম ইয়াত চাউলখিনি মানে বাচমতি ৰাইচখিনি তো মাংসখিনি ধুনীয়াকৈ হৈ গ'ল এতিয়া আমি এইপিনে বাচমতি ৰাইচ আছে সেইখিনি ধুনীয়াকৈ ধুই ধৰিছোঁ এইখিনি দি দিম হা তো ধুনীয়াকৈ আমি চাউলখিনি ধুনীয়াকৈ দি দিছোঁ তো ধুনীয়াকৈ অলপমান হিলাই দিলোঁ মাজে মাজে কিন্তু আমি উখনিয়ে দিয়া নাই এইখিনি এতিয়া আমি ইয়াত পানী এড কৰিম তিনি পোৱা চাউল আছিলে এতিয়া মই দুকা দুগিলাচ তিনি গিলাচ পানী দিছোঁ দেই চাৰে তিনি গিলাচ দিছোঁ হা এতিয়া আমি আলুকেইডোখৰ দি দিওঁ তো আলুকেইডোখৰ ধুনীয়াকৈ দি দিছোঁ আৰু পিঁয়াজখিনি দি দিছোঁ পিঁয়াজ দি দিয়া হ'ল এতিয়া আমি ঘি দিম এক চামুচ ঘি দুই চামুচ দুই চামুচ ঘি দি দিলোঁ দেই তো ধুনীয়াকৈ ঢাকনিখন লগাই দিলোঁ ইয়াৰ ফ্লেমটো মই হাই কৰি দিলোঁ আৰু এটা হুইচেল মাৰক তাৰপিছত হৈ যাব তো বিৰিয়ানীটো হৈ গ'ল এনেকুৱা চাওক আপোনালোকে কেনেকুৱা আহিছে মই যা আছে খুলি চাইছে অকণো হিলোৱাই নাই চাই একদম ধুনীয়া ধুনীয়া হৈছে ধুনীয়া লাগিছে দেই খালেহে গম পাম ইয়াৰ কেনেকুৱা হয় ওপৰত আলু এইফালে পিঁয়াজ ওপৰত আলু পিঁয়াজ খাম খাম লাগি গৈছে চাওক এটা এটা হৈছে কিন্তু ভাতখিনি দেই আপোনালোকে কমেণ্ট কৰিব মোৰ বিৰিয়ানীটো কেনেকুৱা লাগিছে এতিয়া টেষ্ট কৰিলেহে গম পাম কেনেকুৱা হ'ব ভাল লাগিব বুলি আশা কৰিছোঁ আৰু এবাৰ চাই লওক আপোনালোকে একদম তলত কেনেকুৱা হৈছে তলত একেবাৰে তলত কেনেকুৱা হৈছে জানো ঠিকে আছে লাগি ধৰা নাই তো লাগি ধৰা নাই ঠিকে আছে তো আপোনালোকে ইতিমধ্যে চাই আহিলে কেনেকুৱা পালে ক'ব বনোৱাটো মোৰ ধৰণটো মানে মই নিজৰ ধৰণে বনাব চেষ্টা কৰিলোঁ আৰু আপোনালোকে কেনেকুৱা পায় ক'ব একদম সম্পূৰ্ণ মোৰ নিজৰ ধৰণে মই ইউটিউবৰ পৰা চাই শিকিছিলোঁ এইটো বনাবৰ কাৰণে চিকেন বিৰিয়ানীটো তো একেবাৰে পাৰফেক্ট নহ'বও পাৰে আৰু মানে যোগাৰো বুলি ক'ব পাৰি আৰু ঘৰতে বনাব পাৰি কম সময়তে আৰু কম বস্তুতে আৰু যি যি আছে সেইখিনিতে বনাব পাৰি আৰু যি যি আছে ঘৰত সেইখিনি দি বনাব পাৰি তো তেতিয়াহ'লে আমি টেষ্ট কৰিম আজি বহুত গৰম মই ফেন নোলোৱাকৈ থাকিব নোৱাৰিম চাগে প্ৰথমতে আপোনালোকক ষ্টাৰ্টিংটো ফেন চেন নোলোৱাকৈ কৈ দেখালোঁ কিন্তু ইমান যিমান গৰম আজি নোৱাৰি আৰু ফেনখন ল'বই লাগিব অলপমান নইজ যাব আপোনালোকে প্লিজ কনচিডাৰ কৰিব আৰু তো প্ৰথমতে খোৱাৰ আগত আমি ফেনখন দি লওঁ ন প্ৰথমতে চেপ এটা লৈ লওঁ নেকি তাৰপিছত ফেনখন দিম প্ৰথমতে আমি অকণমান টেষ্ট কৰি চাওঁ কেনেকুৱা হৈছে ন ইহঁত ডালচেনিহে আহিলে জানো এইটো ইলাচি চাওঁ দেই আৰু ধুনীয়াকৈ কুকিং কুক হৈ গৈছে আৰু এটা এটা হৈছে চাউলখিনি এইটো চাওক চিকেন বিৰিয়ানী বঢ়িয়া ধুনীয়া টেষ্ট লোকেল কুকুৰা যে বৰ সৰু সৰু কৰিলে পিচটো
বাদাম আছে, কাজু বাদাম আৰু এইবিলাক কি কি আছে চাওক। এইবিলাক ডাঙৰ ডাঙৰ আলু আলুটোত ভালকে নিমখ নোসোমালে মিঠা মিঠা লাগি যায়। তই পালে আছে, মোৰ দৈও আছে, এইপিনে দৈ, দৈ লগত ট্ৰাই কৰিম দেই। আপোনালোকক কথা এটা কওঁ, মই আজিলৈকে মানে চিকেন বিৰিয়ানি হওক, মানে বিৰিয়ানি মানে হোটেলত কিনি খাই পোৱা নাই, হোটেলত বা ৰেষ্টুৰেণ্টত, এনে ঘৰতে ইউটিউবৰ পৰা শিকি পিনি নিজে বনাই খাই পাইছোঁ আৰু। কিন্তু এইটো কিমান পাৰফেক্ট আছে মই নাজানো, বনাব চেষ্টা কৰিলোঁ, হৈছে বুলি ভাবিছোঁ আৰু। আৰু নোৱাৰো, মই ফেনখন দি লওঁ দেই, ফেনখন দি ল'লোঁ, এতিয়া অলপ শান্তি লাগিছে। এনেই মই হোটেল বা ৰেষ্টুৰেণ্টত পোলাও খাই পাইছোঁ, কিন্তু বিৰিয়ানী আজিলৈকে খাই পোৱা নাই, মই খাই চাব লাগিব এতিয়া অৰিজিনেল সোৱাদটো কেনেকুৱা হ'ব, মানে হায়দৰাবাদ যাব লাগিব তেতিয়াহে গম পাম। হায়দৰাবাদতে এইটো আচলতে খায় চিকেন বিৰিয়ানী বা মানে বিৰিয়ানীটো, তো হায়দৰাবাদ গ'লে মানেহে গম পাম ইয়াৰ অৰিজিনেল সোৱাদটো কেনেকুৱা হ'ব। এইটোতো প্ৰেচাৰ কুকাৰত বনোৱা, 100% ইয়াৰ কেতিয়াও হ'ব নোৱাৰে, যিটো দম দি বনাই না সেইটো মেইন হ'ব, তো সেইটো খাই চাব মন আছে। কিন্তু এইটোৱে বৰ্তমান চলাবলগীয়া আছে আৰু এইটোৱে চলাব লাগিব নে কি। আৰু এইটো সদায় খোৱাটো বেয়া, ইয়াত মানে পুৰা বস্তু সৰহ সৰহকৈ আছে, তেলো সৰহ আছে, আকৌ ঘিউ আছে, মচলাও আছে, বহুত বস্তু আছে, ইয়াত সদায় কাটি দিলে এইটো হৈছে আৰু। মই আলুটো ভাল নালাগিলে, এইটো মই নিমখ আৰু হালধি সানি ল'ব লাগিছিলে প্ৰথমতে আলুটো, তাৰপিছত ফ্ৰাই কৰিব লাগিছিল, তেতিয়া ভাল হ'লে। আৰু মই যিটো কথা কওঁ, মানে মনৰ পৰা কওঁ, অন্তৰৰ পৰা কওঁ, একদম শুদ্ধটোৱে কওঁ, ভাল লাগিলে ভাল বুলি কওঁ, বেয়া লাগিলে বেয়া বুলি কওঁ। এই আলুটো বেয়া লাগিছে, এতিয়া মই বেয়া বুলি কৈছোঁ, মই এইখিনি মিছা প্ৰশংসা এদিনো নকৰোঁ, আজিলৈকে কৰাও নাই। এতিয়া দৈখিন খাই লওঁ, তো আপোনালোকে ক'ব আজি ডিছটো কেনেকুৱা পালে আপোনালোকে, যদি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু ডিছটো কেনেকুৱা হ'ল কমেণ্ট কৰিব, যদি কোনোবাই নতুন আছে ছাবস্ক্ৰাইব কৰিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, থেংক ইউ, বাই বাই।